Hello everyone, apnalok sokoloke mor YouTube channel tu loi swagatam janaiso. Aji apnalokor osot eta notun video loi ahisu aru ei video tu hoise aji APSC release kora tentative examination aru Viva jihon schedule October aru November mahor he bishoye. Gotike October aru November mahot APSC underot jekhini exams hobo aru interviews hobo tare schedule tu ei notice kono di dise gotike apnaloke sabo paribo. 5th October upor apnalokor jitu assistant engineer or Viva se he homu start hobo aru thik tene dore baki exams homu aru Viva homu soli thakibo kintu eta sabolegia kotha je amar jitu APSC mains exam result aru interview he bikhoy ei notice khonot eku ullekh nai gutike ami hokolui udigno hoyeso janibole je result ketia dibo aru ketiar pra interview schedules komu hobo ba interview kuntu tarikhor pra start hobo আমি যদি সাব যাও এই যিখন নোটিস উলিয়াইছে তেওঁলোকে ইয়াতে বাকি গুটেইখিনি এক্সামৰ তেওঁলোকে দিছে অক্টোবর আৰু নৱেম্বৰত কি কি এক্সামছ হ'ব কি কি ভাইবা হ'ব বা কি কি ইন্টাৰভিউছ হ'ব কিন্তু আমাৰ যেহেতু এপিএসসিৰ যেটো আমাৰ মেইনছৰ পাছত যেটো ইন্টাৰভিউ হ'ব হে বিষয়ে দিয়া নাই কিন্তু ইয়াতে যিকিটা ডেট দিছে হে ডেট কিটা অকণমান চাই যদি আমি এনালাইজ কৰো ইয়াতে 17 অক্টোবৰৰ পিছত আপোনাকৰ ভাইভা নাই আৰু 15 আৰু 3rd নৱেম্বৰ যেটো দিছে এইকিটা হৈছে OMR বেছ এক্সাম গতিকে হেই সময়ত ভাইভা চলি থাকিব পাৰে গতিকে 18 অক্টোবৰৰ পৰা আপোনাকৰ যেটো 6 নৱেম্বৰ হেই টাইম পিৰিয়ডটোত আসলতে আমাৰ যেটো ইন্টাৰভিউৰ শিডিউল হেতু খালি আছে APSC অফিচত গতিকে হেই সময়ত যেটো আমাৰ CCE ইন্টাৰভিউ হেই ইন্টাৰভিউটো হ'ব পাৰে যেহেতু এটা দিঘলিয়া টাইম পিৰিয়ড হেতু 18ৰ পৰা 6 নৱেম্বৰ গতিকে হেই পিৰিয়ডটো টাইমত আমাৰ ইন্টাৰভিউজ হ'ব পাৰে আৰু লাষ্ট টাইম আমি দেখিছিলোঁ যে পাৰ ডে 100ৰ ওপৰত তেওঁলোকে ইন্টাৰভিউজ লৈছিলে গতিকে এইবাৰো তেওঁলোকে তেনেকুৱা কৰিব পাৰে যিহেতু এইবাৰ কেণ্ডিডেটৰ সংখ্যা বেছি হয় আৰু তেওঁলোকে এক্সট্ৰা মেম্বাৰ্ছ মাতি পেলাই তেওঁলোকে পেনেল বহাব পাৰে আৰু য'ত তেওঁলোকে ইণ্টাৰভিউজবোৰ কণ্ডাক্ট কৰিব পাৰে গতিকে আপোনালোকে এটা অনুমান লগাব পাৰে যে 18 অক্টোবৰ তাৰিখৰ পাছত আমাৰ যিটো ইণ্টাৰভিউ সেই ইণ্টাৰভিউ ষ্টাৰ্ট হ'ব আৰু আহি থকা এই উইকটো মানে অক্টোবৰৰ ফাৰ্ষ্ট উইকত আমি APSCৰ যি মেইনছৰ ৰিজাল্ট সেই ৰিজাল্ট এক্সপেক্ট কৰিব পাৰোঁ যিহেতু APSCৰ এতিয়া যিখিনি এক্সামছ হৈ গৈছিলে তাৰ ৰিজাল্টসমূহ তেওঁলোকে দি আছে আৰু ভাইভাৰ যিটো শ্বিডিউল তেওঁলোকে সেইখিনিও ৰিলিজ কৰি আছে গতিকে মষ্ট প্ৰবেবলি যিটো মেইনছ এক্সাম হৈছিলে সেই মেইনছ এক্সামৰো তেওঁলোকে ইণ্টাৰভিউ পাতাৰ যুঁজা চলাই আছে বা তেওঁলোকে এইখন যিহেতু টেণ্টেটিভ হয় গতিকে ইয়াত তেওঁলোকে উল্লেখ কৰা নাই কিন্তু যিখন ফাইনেল নটিচ সেইখনত মেবি তেওঁলোকে উল্লেখ কৰিব পাৰে যিহেতু ৰিজাল্ট এতিয়ালৈ দিয়া নাই গতিকে আমি উইদিন ওৱান উইক এই ৰিজাল্ট এক্সপেক্ট কৰিব পাৰোঁ এতিয়া যিসকলে খুব উদ্বিগ্ন হৈ আছে জানিবলৈ যে কেতিয়া ৰিজাল্ট দিব কেতিয়া ইণ্টাৰভিউৰ কাৰণে আমি পঢ়িম গতিকে আপোনালোকে তেওঁলোকে মেইনছৰ ৰিজাল্ট দি পেলাই ওৱান উইকৰ ভিতৰতে ইণ্টাৰভিউসমূহ দিব পাৰে গতিকে লাষ্ট টাইমো তেনেকুৱাই হৈছিলে আমি দেখিব পাইছিলোঁ যে মেইনছৰ ৰিজাল্ট দিয়াৰ ওৱান উইক পাছতে তেওঁলোকে ইণ্টাৰভিউজসমূহ ডেটসমূহ দি দিছিলে গতিকে সময়টো তেতিয়া বহুত কম থাকি যায় ওৱান উইকৰ ভিতৰত ইণ্টাৰভিউৰ কাৰণে প্ৰিপেয়াৰ কৰাটো অকণমান টান হৈ যায় এইটো এক্সামৰ কাৰণে গতিকে যিসকলে মেইনছ লিখিছে আৰু তেওঁলোকৰ এটা বিশ্বাস আছে যে তেওঁলোকৰ এক্সাম ভাল হৈছে তেওঁলোকে মেইনছ কোৱালিফাই কৰিব আৰু আচলতে যিসকলে মেইনছ লিখিছে সকলো কেণ্ডিডেটে এতিয়া ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন চলাব লাগে কাৰণ কোনেও ক'ব নোৱাৰে যে মেইনছৰ ৰিজাল্টটো কি হ'ব বাট আমি এটা এক্সপেক্টেশ্যন ৰাখিব পাৰোঁ নিজৰ ওপৰত বা এটা কনফিডেঞ্চ ৰাখিব পাৰোঁ আৰু সকলোৱে এতিয়া ইণ্টাৰভিউৰ কাৰণে পঢ়া ষ্টাৰ্ট কৰি দিয়ক ইণ্টাৰভিউ হ'ব পাৰে আৰু যিহেতু এতিয়া সময় আমাৰ মেইনছৰ যি এক্সাম হৈছিলে সেই এক্সামৰ পিছত এতিয়া আঢ়াই মাহ কমপ্লিট হৈ গ'ল গতিকে অলমষ্ট 3 মাহ হ'বলৈ গৈ আছে গতিকে মেইনছৰ ৰিজাল্ট এইখিনি সময়তে দি দিব পাৰে আৰু ইণ্টাৰভিউজসমূহ মই কোৱাৰ দৰে 18 যি অক্টোবৰ সেই 18 অক্টোবৰৰ পিছত আমাৰ যি ইণ্টাৰভিউ সেই ইণ্টাৰভিউ শ্বিডিউলো তেওঁলোকে দিব পাৰে গতিকে আপোনালোকে অকণমানো পলম নকৰিব নিজৰ পঢ়াখিনি আপোনালোকে মেইনটেইন ৰাখক ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন চলাই থাকক আৰু যদি আপোনালোকে ইণ্টাৰভিউ ৰিলেটেড প্ৰিপেৰেশ্যনৰ ষ্ট্ৰেটেজি বা ভিডিঅ' চাব বিচাৰিছে বা ইণ্টাৰভিউত কেনেকুৱা ধৰণৰ কুৱেশ্যনছ সোধে APSC বৰ্ড মেম্বাৰ কেনেকুৱা হয় কি পিন্ধি যাব লাগে কেনেকুৱা ধৰণৰ কুৱেশ্যনছ সুধিব পাৰে নিজৰ বিষয়ে আমি কি ক'ব লাগিব সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মোৰ এটা ভিডিঅ' বনাই থোৱা আছে য'ত মই মোৰ এক্সপিৰিয়েঞ্চৰ পৰা লাষ্ট ইয়েৰ এক্সপিৰিয়েঞ্চৰ পৰা মই গোটেইখিনি কথা কৈ দিছোঁ তাত আৰু লগতে যিসমূহ
আনা মানে বেলেগ কেণ্ডিডেট আছে তেওঁলোকৰ লগত কথা পাতি মই যিখিনি নলেজ পাইছোঁ সেই গোটেইখিনি মই সেই ভিডিঅ'টো দি দিছোঁ। আপোনালোকে চাব পাৰিব সেই ভিডিঅ'টো, মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টোৰ লিংকটো দি দিম। গতিকে এইখিনিয়ে আছিলে, সকলোৱে ইণ্টাৰভিউৰ কাৰণে পঢ়ি থাকক আৰু যিসকলৰ আহি থকা অক্টোবৰ নৱেম্বৰ মাহত এক্সামছ আহি আছে বা ভাইভা আহি আছে তেওঁলোকলৈ শুভেচ্ছা থাকিলে, আপোনালোকেও ভালকৈ ইণ্টাৰভিউ আৰু এক্সামছসমূহ দিয়ক। গতিকে আৰু বাকী যিখিনি চিএসি মেইনছৰ কেণ্ডিডেট আছে সকলোকে শুভেচ্ছা থাকিল, আপোনালোকক আপোনালোকে পঢ়ক ইণ্টাৰভিউৰ কাৰণে আৰু প্ৰিপেৰেশ্যন চলাই থাকক। এইখিনি আছিলে, আৰু কিবা আপডেট পালে মই ভিডিঅ'টো নিশ্চয়কৈ জনাম। গতিকে এইটো মই জাষ্ট মোৰ এটা প্ৰেডিকশ্যন হয়, মই নিজে এটা প্ৰেডিক্ট কৰা বস্তু, গতিকে ইয়াতে কোনো কনফাৰ্মেশ্যন নাই, সেইটো কৈ দিছোঁ কাৰণ এতিয়া কোনো ক'ব নোৱাৰে কেতিয়া ৰিজাল্ট দিব। বাট এটা প্ৰেডিকশ্যন লগাব পাৰি যে 18 তাৰিখৰ পৰা আমাৰ যিটো 6 নৱেম্বৰ এই টাইম শ্বিডিউলটোৰ ভিতৰত আমাৰ ইণ্টাৰভিউজসমূহ হ'ব পাৰে। গতিকে এইখিনিয়ে আছিলে, থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে, চেনেলটোৰ লগত জড়িত হৈ থাকিব, ছাবস্ক্রাইব কৰিব আৰু আপোনালোকৰ সমনীয়াসকলৰ লগত বা ফেমিলি মেম্বাৰ্ছৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। থেংক ইউ, আকৌ লগ পাম।